नमस्कार सानी टेक्नोलॉजी यूट्यूब चैनल दर्शक मैं सानी अपने पुनर्बार स्वागत दर्शक आज सन्ध्या राज्य आंतराष्ट्रीय बहुक गुरुत्वपूर्ण खबर जुगुत और नितो एनेरण खबर समूह पाई थे चेनेल तो सबसक्राइब कर और लाइक कर उत्साहित करो आक आज प्रथम खबर आग बढ़ो दर्शक आज प्रथम खबरे डांगर खबर एट बिग ब्रेकिंग न्यूज यह मुहूर्त आम हाथ से आको हम कान आंदोलन पुनर जोरदारक चलो आसुए कोविड 19 जटिल समय स्तीमित आंदोलन पुनर जोरदार भावे का आंदोलन चलाय जाबो आसुए का आंदोलन चलाय जाबो मंतव्य करिले दीपांक नाथे शोणितपुर आसुर कर्मी सभा उपस्थित दीपांक नाथ। दु नम्बर खबर टी से हिमंत विश्व शर्मा हत्या करेसा दी दाबी करुवक उद्धार कर मुहूर्त आते डांगर खबर मुख्यमंत्री हिमंत विश्व शर्मा हत्या करेसा दी दाबी करुवक उद्धार कर ढकुआखनार एजन युवके प्रेरण करिसिल विस्फोरक भिडिओ मुख्यमंत्री हिमंत विश्व शर्मा हत्या करार बाबे युवकजनक हेसा दिसिल बुली मंतव्य करा हैछे। रूपज्योति कर्मीको हत्या करिबोले हेसा दिसिल बुली करिसिल दाबी अचिनाक्त दुर्वृत्त शरद दास नामर युवकजनक बुकाजनत करिसिल अपहरण अपहरणर पिछत शरद दासक एटा पिस्तल आरु बुलेट दिसिल बुली करिसे दाबी हिमंत विश्व शर्मा और रूपज्योति कर्मीक हत्या करवृत्त शरद दासक हेसा दी दाबी उत्थापन करिडिओ प्रेरण कर युवक शरद दासक उद्धार करिसे खटखटी आरक्षी अधिक तदंतर ढकुआखाना प्रेरण करिसे शरद दासक ढकुआखानर दिमापुर कपड़ किनते अपहरण कर उल्लेख कर दुर्वृत्त युवकजनर 3 लाख टकारो अधिक टका कहनिया मंतव्य कर। 3 नम्बर खबर टी से शेरमान आली ग्रेप्तार किंतु प्रतिदिने साम्प्रदायिक मंतव्य बीजेपीर मंत्री विधायक ग्रेप्तार केतिया बुली प्रश्न जोनियार विधायक रफिकुल इस्लामर मुख्यमंत्री प्रतिदिने रातिपुवा कुनतु कथा मनत पेलाबुली सोराय दिले रफिकुल इस्लामे साम्प्रदायिक मंतव्य करार बाबे शेरमान आलीक जेलत भराय थैछे। इपिने मुख्यमंत्री हिमंत विश्व शर्माय निजे साम्प्रदायिक मंतव्य करि थाके बीजेपीर मंत्री विधायक प्रतिदिने साम्प्रदायिक मंतव्य कर साम्प्रदायिक मंतव्य कर बीजेपीर मंत्री विधायक विरुद्धे कोनो व्यवस्था नहय किंतु शेरमान आलीक जेलत भराले सकलो जाति धर्मर प्रति इंसाफ करिम बुली शपथ लैछिल मुख्यमंत्री हिमंत विश्व शर्मा न्याय प्रतिष्ठान शपथ लैछिल मुख्यमंत्री गराकिये। मुख्यमंत्री डांगरिया आपुनि प्रतिदिने पुवा एई शपथटोर कथा मनत पेलाबो जोनियार AIUDFर विधायक रफिकुल इस्लामर एई मंतव्य साम्प्रदायिक मंतव्य करारे शेरमान आलीक जेलत भराय थैछे। इपिने मुख्यमंत्री निजे साम्प्रदायिक मंतव्य करि थाके। इफाले 4 नम्बर खबर टी हैछे शिखा शर्मा एगराकी बांग्लादेशीर दलाल बांग्लादेशीर प्रवक्ता रूपे काम करे तेओ आसुर मंतव्य एक केजन आसुए सम्पादक कैसे मंतव्य कर शिखा शर्मार विरुद्धे स्क्रीन निश्चय देख पारिसे सदौ छात्र संथा कथाकथित तथाकथित संगठन कहार पिछत आसुए उभति धरले वितर्कित लेखिकागी शिखा शर्मा आज ছয়গাঁও আৰু আঞ্চলিক ছাত্র সন্থার মুখ্য কার্যালয়ত ছয়গাঁও আঞ্চলিক ছাত্র সন্থার সভাপতি উপম দাসে ছাত্র সন্থাক লৈ বিৰূপ মন্তব্য দিয়া শিখা শর্মা সম্পর্কে কয় যে সাম্প্রতিক সময়ত আটাইতকৈ বিতর্কত থাকি ভালপোৱা মানুহজনীয়ে হৈছে শিখা শর্মা। শিখা শর্মা এগৰাকী বাংলাদেশীৰ দালাল বুলি অভিহিত কৰিছে ছয়গাঁও আছে লগতে কয় যে হিন্দু মুসলমানৰ মাজত সংঘাতৰ সৃষ্টি কৰি নিজৰ জনপ্রিয়তা বৃদ্ধি কৰিব পাৰে তাৰে কিছু কুস্কাৱাজ আৰম্ভ কৰিছে শিখা শর্মা। শিখা শর্মা এগৰাকী বাংলাদেশীৰ প্ৰবক্তা ৰূপে কাম কৰাৰ উপৰি শিখা শর্মা এগৰাকী বাংলাদেশীৰ দালাল বুলি অভিহিত কৰিছে ছয়গাঁও আছে আছে কৈছে যে এইখন কলাগুৰুৰ দেশ এইখন জ্যোতিপ্ৰসাদৰ দেশ এইখন সৈয়দ আব্দুল মালিকৰ দেশ গতিকে এই দেশত শিখা শর্মা যদি আমাৰ ভাতৃত্ববোধ ভাঙনমুখী কৰিব বিচাৰিছে তেন্তে শিখা শর্মাক আছে ধিক্কাৰ জনাইছে। তাৰোপৰি শিখা শর্মাই ভৱিষ্যতত আছু সম্পৰ্কে ছয়গাঁও বা গোটেই অসমত বিৰূপ মন্তব্য দিয়াৰ পৰা বিৰত থকাৰ উপৰি আৰক্ষীয়ে শিখা শর্মাক গ্ৰেপ্তাৰ কৰি আইনী ব্যৱস্থা লবলৈ দাবী জনায়। ইয়াৰ লগতে দৰ্শকসকল 5 নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ কাইলৈ হৈছে ষষ্ঠী পূজা চাবলৈ যোৱাৰ পূৰ্বে জানি লওক প্ৰয়োজনীয় নিয়মসমূহ অন্যথা সমস্যাত পৰিব পাৰে আপুনি যিহেতু কাইলৈৰ পৰা দুৰ্গা পূজা আৰম্ভ হ'ব অৰ্থাৎ কাইলৈ হৈছে ষষ্ঠী তাৰ বাবে চৰকাৰে বহু নিয়ম জাৰি কৰি উলিয়াইছে
কাইলৰপুৰা হৈছে হস্তি হাৰদ্য দুৰ্গা পূজাৰ আনন্দত মতলীয়া ৰাজ্যবাসী ভিৰ বাঢ়িছে বজাৰত পিছে এবাৰ বহু নীতি নিয়মৰ মাজেৰে পূজা চাব লাগিব ৰাজ্যবাসীয়ে ইতিমধ্যে ৰাজ্য চৰকাৰে নিৰ্ধাৰণ কৰিছে কেতবোৰ বহু নীতি নিৰ্দেশনা দুৰ্গা পূজা উপলক্ষে ৰাজ্য চৰকাৰে ইতিমধ্যে জাৰি কৰিছে নতুন SOP কি নিয়ম মানিব লাগিব জানি লওক পূজা মণ্ডপ আহল বহল হ'ব লাগিব প্ৰৱেশ আৰু প্ৰস্থান বেলেগ হ'ব লাগিব তাৰ লগতে পূজা মণ্ডপ সন্দেহজনক হ'লে জিলা প্ৰশাসনে টেষ্ট কৰাৰ কাৰণে ব্যৱস্থা কৰিব পাৰিব স্বেচ্ছাসেৱী পুৰোহিতসকলে এপালি ভেকচিন ল'ব লাগিব নহ'লে তেওঁলোকে পূজা চাব নোৱাৰিব তাৰ লগতে প্ৰত্যেক জিলা প্ৰশাসনে নিজ নিজ জিলাত নিয়মীয়াকৈ দুৰ্গা পূজা পালন কৰি অহা পূজা কমিটি আয়োজক সমিতিৰ সৈতে আগতীয়াকৈ বৈঠক অনুষ্ঠিত কৰি পূজা সম্পৰ্কীয় কবিপত্ৰকলৰ বিষয়ে অৱগত কৰিব জিলা প্ৰশাসনৰ আগতীয়া অনুমতিৰে আৰু কোভিড বিধি সম্পূৰ্ণ পালন কৰি দুৰ্গা পূজা আয়োজন কৰিব পাৰিব একোখন পূজাত কিমান জনসমাগমৰ সম্ভাৱনা আছে সেই বিষয়ে আয়োজক সমিতিয়ে অনুমতি বিচৰাৰ সময়তে জিলা প্ৰশাসক আগতীয়াকৈ আভাস দিব লাগিব ইতিহাস প্ৰসিদ্ধ ধৰ্মীয় স্থলত একে সময়তে 60জন ভক্তই কৰিব পাৰিব প্ৰৱেশ সম্পূৰ্ণ দুটা ভেকচিন লোৱা লোকেহে প্ৰৱেশ কৰিব পাৰিব মণ্ডপত অন্য ধৰ্মীয় স্থানত একে সময়তে 40জন লোকে কৰিব পাৰিব প্ৰৱেশ পূজা পেণ্ডেলসমূহতো দুটা ভেকচিন লোৱাসকলেহে প্ৰৱেশত অনুমতি ল'ব পাৰিব পূজা মণ্ডপত পূজাস্থলীত ল'ব লগা বিশেষ ব্যৱস্থাৱলী পূজাস্থলী যথেষ্ট আহল বহল হ'ব লাগিব আৰু চাৰিওফালৰ পৰা মুকলিমূৰীয়াকৈ ৰাখিব লাগিব যিকোনো দুগৰাকী লোক দৰ্শনাৰ্থীৰ মাজত ন্যূনতম শাৰীৰিক ব্যৱধানৰ কোভিড বিধি অনুসৰি কৰিব পৰাকৈ প্ৰতিখন পূজাস্থলী পূজা মণ্ডপত যথেষ্ট ঠাই থাকিব লাগিব পূজাস্থলী পূজা মণ্ডপলৈ প্ৰৱেশ আৰু প্ৰস্থানৰ সুকীয়া ব্যৱস্থা থাকিব লাগিব প্ৰৱেশ পথৰ পৰা প্ৰস্থানলৈকে উপযুক্ত ফলক দৰ্শনাৰ্থীৰ চকুত পৰাকৈ আয়োজকে আঁৰি ৰাখিব লাগিব পূজাস্থলী পূজা মণ্ডপত একে সময়তে মাত্ৰাধিক জনসমাগম হ'বলৈ দিব নোৱাৰিব তাৰ লগতে পূজাত সাংস্কৃতিক কাৰ্যসূচীৰ আয়োজন আদি বিষয়ত প্ৰযোজ্য হ'বলগীয়া নিয়ম ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণে ৰাজহুৱা সমাগমৰ ক্ষেত্ৰত জাৰি কৰা নিৰ্দেশনা অনুসৰি দুৰ্গা পূজাৰ আগে পিছে বা পূজাৰ কেইদিনত সাংস্কৃতিক সন্ধিয়াদি কাৰ্যসূচীৰ আয়োজনত কঠোৰ বাধা নিষেধ প্ৰযোজ্য হ'ব আয়োজক সমিতি বা আন কোনেও পূজাস্থলীৰ বাহিৰত বা সমীপত কোনো মেলা আদি পাতিব নোৱাৰিব আয়োজক স্বেচ্ছাসেৱক পূজাৰী ভক্ত দৰ্শনাৰ্থীৰ বাবে নিয়মাৱলী মন্দিৰ শুনিব নিয়মসমূহ জিলা প্ৰশাসনে অনুমতি প্ৰদানৰ সময়তে আয়োজক সমিতিৰ পৰা বিষয়ববীয়া সদস্য স্বেচ্ছাসেৱক পূজাৰীয়ে কমেও এপালি কোভিড প্ৰতিষেধক গ্ৰহণ কৰাটো ৰেণ্ডম চেকিঙৰ দ্বাৰা সুনিশ্চিত কৰিব অন্যথা অনুমতি দিব নোৱাৰিব কমেও এপালি কোভিড প্ৰতিষেধক লোৱা লোকেহে পূজা দৰ্শনৰ বাবে আহিব পাৰিব এপালিও প্ৰতিষেধক নোলোৱা 18 বছৰ ঊৰ্ধৰ কোনো লোকেই পূজা মণ্ডপ পূজাস্থলীত প্ৰৱেশ কৰিব নোৱাৰিব ভেকচিন ল'বই লাগিব তেতিয়াহে আপোনালোকে পূজা মণ্ডপত প্ৰৱেশ কৰিব পাৰিব এই ক্ষেত্ৰত 18 বছৰ তলৰ সকলৰ বাবে ৰেহাই থাকিব যিসকল 18 বছৰ তলৰ হয় তেওঁলোকে ভেকচিন নল'লেও পূজা মণ্ডপত সোমাব পাৰিব দশমীৰ দিনা প্ৰতিমা বিসৰ্জনৰ পাছতো তেওঁলোকে প্ৰত্যেকেই পুনৰ কোভিড পৰীক্ষা কৰাব লাগিব দৰ্শকসকল 7 নম্বৰ খবৰটি হৈছে অখিল গগৈৰ প্ৰধান কাম হ'ল সমালোচনা কৰা কিয় ক'লে সাংসদ প্ৰদ্যুৎ বৰদলৈ শিৱসাগৰৰ বিধায়ক অখিল গগৈ সমালোচনা কৰি ভাল পায় যিকোনো কথাত অখিল গগৈ সমালোচনা কৰে মাত্ৰ সমালোচনা নহয় অখিল গগৈৰ আন দুই কাম হ'ল যিকোনো বিষয়ৰ মাজত সোমাই মাত মতা আৰু দলৰ মাজত ভাঙোন সৃষ্টি কৰা বহু বৈশিষ্ট্যৰ ভিতৰত অখিল গগৈৰ এয়া অন্যতম কাম তথা লক্ষণ এনেদৰে অখিল গগৈক কটু সমালোচনা কৰে কংগ্ৰেছী সাংসদ প্ৰদ্যুৎ বৰদলৈ উল্লেখ্য যে আগন্তুক উপ নিৰ্বাচনৰ বাবে ৰাইজৰ দল আৰু কংগ্ৰেছে মিত্ৰতা কৰাক লৈ বহুবাৰ আলোচনাত মিলিত হৈছিল কিন্তু কাৰ্যত সেয়া কামত নাহিল থাউৰা সমষ্টিক লৈ আকুৰগোচ স্থিতি লোৱা অখিল গগৈক কংগ্ৰেছে এৰি নিদিলে সমষ্টিটোত তাৰ পৰিৱৰ্তে আগবঢ়ালে ভৱানীপুৰ সমষ্টি ফলত অখিল গগৈ এই প্ৰস্তাৱ প্ৰত্যাখ্যান কৰি অকলে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰে ফলত এতিয়া অখিল গগৈৰ বিৰুদ্ধে পুনৰ সৰভে পৰিছে কংগ্ৰেছী সাংসদগৰাকী ইপিনে চেয়াৰমেন আলীৰ গ্ৰেপ্তাৰক লৈ উপ নিৰ্বাচনত কি ধৰণৰ প্ৰভাৱ পৰিব বুলি কৰা এক প্ৰশ্নত উত্তৰত বৰদলৈ কয় যে চেয়াৰমেন আলীৰ গ্ৰেপ্তাৰে কোনো প্ৰভাৱ নেপেলায় উপ নিৰ্বাচনত কিয়নো আলীৰ বিৰুদ্ধে দলে যি ব্যৱস্থা গ্ৰহণ কৰিব লাগে সেয়া সকলোখিনি গ্ৰহণ কৰিছে সেয়ে ইয়াতকৈ পৃথক ব্যৱস্থা গ্ৰহণ কৰাৰ কোনো পদক্ষেপ নাই ৰাইজে হয়তো সেয়া বুজি পাব বুলি মন্তব্য কৰিছে প্ৰদ্যুৎ বৰদলৈ 9 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ মুছলমান হোৱাৰ বিড়ম্বনা মুছলমান পৰিয়ালক গাঁও এৰিবলৈ ভাবুকি দিয়া হৈছে এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ
দেশত ক্রমাৎ বৃদ্ধি পাইছে সাম্প্রদায়িক মনোভাবর, দেশের ধর্মনিরপেক্ষ চরিত্রলৈ আহিছে ক্রমাৎ ভাবুকি। শাসনাধিষ্ঠ বিজেপি দল আর রাজনৈতিক আদর্শের অভিভাবক আর এস এসর ভারতবর্ষক হিন্দু রাষ্ট্রের রূপ দিবলৈ করা প্রচেষ্টাক সমান্তরালভাবে হিন্দুত্ববাদী আদর্শপুষ্ট এসামে এই আদর্শক প্রতিনিয়ত রূপায়ণ করব ধরেছে। ভক্তিরসর জয় শ্রীরাম ধ্বনিরে লৈছে ক্রমাৎ সাম্প্রদায়িক শক্তির স্লোগানের রূপ। যোৱা নিশা মধ্যপ্রদেশের ইন্দোরত সংঘটিত হয়েছে এনে এক ঘটনা। মধ্যপ্রদেশের ইন্দোরের ওসরের কাম্পিল গ্রাম পঞ্চায়েত বাস করা সাতজনীয় এটা মুসলমান পরিয়ালক শনিবারে নিশা প্রায় 8:30 বজাত এশতকৈও অধিক লোকের দলে প্রহার করে ভাবুকিদের অভিযোগ উত্থাপিত হয়েছে। পরিয়ালের সদস্য সকলে অভিযোগ করে যে এই বৃহৎ গোটটে পরিয়ালটো ঘরটো খালি করে গাঁও এড়ি যাবলে ভাবুকি দি আহিছে। পরিয়ালটোয়ে অভিযোগ করেছিল যে ঘর খালি করে গাঁৱৰ আঁতৰি নিজার এই লোকসকলে জয় শ্রীরাম ধ্বনি উচ্চারণ করে প্রহার করেছিল। পরিয়ালটোর সদস্য সাহারুল লোহারে এই সম্পর্কে কয়, ওসরতে পড়ে থাকা রদব ব্যবহার করে আমাক প্রহার করবলে আরম্ভ করেছিল। মোৰ দেউতাক বারে বারে আঘাত করবলে ধরেছিল আর যেতিয়া মোৰ খুড়াই হস্তক্ষেপ করেছিল প্রহার করেছিল। কৈছিল যে ঘর খালি নকরিলে ভয়ানক পরিণামের সম্মুখীন হব লাগিব। প্রায় 25 মিনিট ধরে পরিয়ালটির উপর আক্রমণ চলিছিল। এই আক্রমণের বিরুদ্ধে গোচর দিবলে পরিয়ালটোয়ে ওসরতে সুন্দেল আরক্ষী চকীত উপস্থিত হয়। আরক্ষী থানার পৰা তেওঁলোকক চিকিৎসা পরীক্ষার বাবে ইন্দোরের মহারাজা যশবন্ত আৰু চিকিৎসালয় প্রেরণ করা হয়। পরবর্তী সময় তেওঁলোকৰ অভিযোগৰ ভিত্তিত থানাত এখন এজাহার পঞ্জীয়ন করা হয়েছিল। সাহারুখর মতে এই আক্রমণকারী সকলে আগতেও পরিয়ালটোক গাঁওখন এড়ি যাবলৈ ভাবুকি দিছিল। এই বিষয়ে গাঁও পঞ্চায়েতত গোচর দিছিল আর পঞ্চায়েত প্রধানকৈ অবগত করেছিল। ভাড়াঘরত বাস করা পরিয়ালটোয়ে ওসরতে মাটি ক্রয় করার কথা আছিল যদিও ভাবুকির পিছত এই সিদ্ধান্ত বাতিল করে। ভুক্তভোগী পরিয়ালটোর অভিযোগের ভিত্তিত সুন্দেল হোটেল আরক্ষীয়ে IPC ধারা 323, 506, 294, 427, 147 আর 148 অধীন 9 জন লোকের বিরুদ্ধে এজাহার পঞ্জীয়ন করেছে। আনহাতে সুন্দেল আরক্ষী চকীর উপপরিদর্শক বিশ্বজিৎ তোমরে ঘটনাটো সম্পর্কত আন এক অভিযোগ অবতারণা করেছে। কয় যে লোহার পরিয়ালটোক ট্রলি নির্মাণের বাবে আনটো গোটে কিছু টাকা দিছিল, কিন্তু ট্রলিখন তৈয়ার করা নাছিল বা টাকা ঘুরাই দিয়া নাছিল। ইয়ার ফলতে ঘটনাটো আরম্ভ হয় আর দুইটা গোটর মাজত সংঘর্ষ হয়েছিল। গাঁওখনের ওসরত বাস করা বিশাল পেটেলর অভিযোগের উপর ভিত্তি করে আন একটা অভিযোগ পঞ্জীয়ন করা হয়েছে। দর্শক সকল, আজির এই ভিডিওটির মাধ্যমে আপনার বহুকেইটা গুরুত্বপূর্ণ খবর দিব চেষ্টা করলো। যদি খবরকেইটা শুনে ভাল লাগিছে লাইক করব, শেয়ার করব, চ্যানেলটি সাবস্ক্রাইব করে সাইডত থাকা যদি বেল আইকন আছে প্রেস করে অল অপশনটি ক্লিক করে একবারে নাপাহরিব এনেকা ধরনের ভিডিও সময় পাই থাকবে। দর্শক সকল, আজিলে বাই বাই, আকো নেক্সট ভিডিওত লগ পাম। জয় অসম, জয় হিন্দ।